নাম্বার সিস্টেম নাম্বার সিস্টেমটো অসমীয়াত সংখ্যা প্ৰণালী বুলি কোৱা হয় এটা প্ৰথম ইয়াত আমি নাম্বার সিস্টেমত জানিব লাগিব যে স্বাভাৱিক সংখ্যা হয় না এটা এই স্বাভাৱিক সংখ্যা ডেফিনিচনটো হল গণিবলৈ ব্যৱহাৰ কৰা সংখ্যাবোৰক স্বাভাৱিক সংখ্যা বুলি জেনে এই স্বাভাৱিক সংখ্যাটো ইংলিছত কি বুলি কোৱা হয় ন্যাচারাল নাম্বার ন্যাচারাল নাম্বারত আপোনাৰ শর্টকে লিখিছো ক্যাপিটেল এন জেনে 1 2 3 4 আমি প্রকৃতি থকা বা পৃথিবী থকা যিকোনো বস্তুক আমি হিসাব কৰিবলৈ হলে বা গণনা কৰিবলৈ হলে এইকেইটা সংখ্যা আমি ব্যৱহাৰ কৰো হয়নে এইকেইটা সংখ্যা আমি ব্যৱহাৰ কৰো 1 ৰ পৰা ষ্টার্টিং হলে বা 1 ৰ পৰা আমি যেটা আৰম্ভ কৰা সংখ্যাবোৰ কি সংখ্যা বুলি কোৱা হয় স্বাভাৱিক সংখ্যা বুজি পাইছে নেক্সট আহিব পূর্ণ সংখ্যাটোক ইংলিছত হোল নাম্বার বুলি কোৱা হয় হোল নাম্বার মানে এনেকুৱা হয় ইয়াত 0 টো ইনক্লুড হ'ব আৰু 0 ৰ লগত স্বাভাৱিক সংখ্যা থাকিব 0 আৰু স্বাভাৱিক সংখ্যাবোৰ কি সংখ্যা বুলি কোৱা হয় পূর্ণ সংখ্যা এতিয়া চোৱা পূর্ণ সংখ্যা সিরিজটো হোল এটোক আমি শর্ট কি কি লিখিব পাৰো w w ইকুৱেল 0 ৰ পৰা ষ্টার্টিং হয় 0 ৰ পৰা যদি আমি সংখ্যাবোৰ হিসাব কৰো বা 0 ৰ পৰা যদি আমি লিখো 0 1 2 3 তেতিয়া এই সংখ্যা সিরিজক কি বুলি কোৱা হয় পূর্ণ সংখ্যা বুলি কোৱা হয় এতিয়া চোৱা এই 1 ৰ পৰা যদি আমি চাওঁ এই 1 ৰ পৰা 1 2 3 এইকেইটা কি সংখ্যা আছিলে আগতে আমি পাইছিলো যে 1 ৰ পৰা যদি ষ্টার্টিং হয় বা 1 ৰ পৰা যদি আমি হিসাব কৰো এইকেইটা সংখ্যা কি সংখ্যা বুলি কোৱা হয় স্বাভাৱিক সংখ্যা এতিয়া এই 1 2 3 এইটো হল স্বাভাৱিক সংখ্যা এই স্বাভাৱিক সংখ্যাৰ লগত কি ইনক্লুড হৈছে 0 যদি 0 টো প্ৰথমে থাকে তেতিয়া আমি কি বুলি কওঁ এতিয়া পূৰ্ণ সংখ্যা ঠিক আছে এই দুটা সংখ্যাৰ মাজতে এটা আমি প্ৰশ্ন এটা কৰিব পাৰিম এতিয়া ধৰিলে এক্সাম্পল এতিয়া এক্সাম্পলটো হ'ল মোৰ হেণ্ডৰাইটিংটো অলপ বেয়া আপোনালোকে যাতে এডজাষ্ট কৰি লয় খুবেই বেয়া হয় হেণ্ডৰাইটিং এতিয়া ইয়াত এক্সাম্পলটো হ'ল প্ৰতিটো পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যা হয় নেকি এইটো আমি এতিয়া পৰীক্ষা কৰি চাম প্ৰতিটো পূৰ্ণ সংখ্যা প্ৰথমটো সংখ্যা কুৱেশ্যনটোত কি আছে প্ৰথম আছে আপোনাৰ পূৰ্ণ সংখ্যা নেক্সটত কি আছে স্বাভাৱিক সংখ্যা ইয়াৰ অৰ্থটো হ'ল প্ৰতিটো পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যাৰ তালিকাত আছে নেকি বা প্ৰতিটো পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যা হয়নে এতিয়া আমি এইটো পৰীক্ষা কৰি চাম সে ধৰি লওক পূৰ্ণ সংখ্যাটোক আমি শ্বৰ্টকে কি লিখো ডব্লিউ লিখো হয়নে প্ৰথম কুৱেশ্যনটোত কি লিখো লেখ আছে পূৰ্ণ সংখ্যা সেইকাৰণে এইটোক আমি কিহত লিখিছোঁ ডব্লিউ লিখিছোঁ পূৰ্ণ সংখ্যাৰ লিষ্টটো হ'ল বা তালিকাটো হ'ল 0 1 2 3 এনেকৈ গৈ থাকিব হয়নে নেক্সট কি আছে স্বাভাৱিক সংখ্যা স্বাভাৱিক সংখ্যাটো শ্বৰ্টকে আমি কি লিখো কেপিটেল এন এন মানে হ'ল নেচাৰেল নাম্বাৰ হয় নেচাৰেল মানে হ'ল স্বাভাৱিক সংখ্যা এতিয়া পূৰ্ণ সংখ্যাৰ লিষ্ট স্বাভাৱিক সংখ্যাৰ লিষ্টটো হ'ল এনেকৈ আছে হয়নে এতিয়া এই দুটা সংখ্যাটো আমি কম্পেয়াৰ কৰি চাম পূৰ্ণ সংখ্যাৰ প্ৰতিটো সংখ্যাই স্বাভাৱিক সংখ্যাৰ লিষ্টত আছে নেকি সেইটো চাম এনেকৈ হয়নে পূৰ্ণ সংখ্যাৰ প্ৰতিটো এতিয়া চোৱা 0 1 2 3 এতিয়া 1 ৰ পৰা আছে হয় 1 ৰ পৰা 1 2 3 1 2 3 টো হ'ল স্বাভাৱিক সংখ্যাৰ লিষ্টত আছে কিন্তু 0 টো নাই সেইকাৰণে কি হয় প্ৰতিটো পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা নহয় বুজি পালে নিশ্চয় নেক্সট এতিয়া আহিব অখণ্ড সংখ্যা অখণ্ড সংখ্যাটোক ইংলিছত ইণ্টিজাৰ নাম্বাৰ বুলি কয় ইয়াক শ্বৰ্টকে লিখা হয় জেড অৰ কেপিটেল আই এই অখণ্ড সংখ্যাৰ ছিৰিজটো হ'ল এইটো আপোনাৰ এইফালে সংখ্যাবিলাক চাব আৰু এইফালে সংখ্যাবিলাক চাব হয়নে এতিয়া এইটোক কোৱা হয় ৰাইট হেণ্ড ছাইড জিৰ'ৰ পৰা আৰু এইটোক কোৱা হয় লেফ্ট হেণ্ড ছাইড হয়নে এতিয়া ৰাইট হেণ্ড ছাইডৰ সংখ্যাবিলাক চাওক এই ৰাইট হেণ্ড ছাইডৰ সংখ্যাবিলাক প্ৰতিটোত কি আছে প্ৰতিটো সংখ্যাই পজিটিভত আছে ধনাত্মক হয় পজিটিভ মানে হ'ল ধনাত্মক হয় এই সংখ্যাকেইটা চোৱা এতিয়া 1 2 3 এইকেইটা সংখ্যা কি বুলি আগতে আমি পাইছিলোঁ আগতে পাইছিলোঁ আপোনাৰ স্বাভাৱিক সংখ্যা এই স্বাভাৱিক সংখ্যাবিলাক কিহত আছে প্ৰতিটো সংখ্যাই ধনাত্মকত আছে এতিয়া লেফ্ট হেণ্ড ছাইডটো চাওঁ এই সংখ্যাবিলাক চাওক এই সংখ্যাবিলাক কিহত আছে ঋণাত্মক চিহ্নত আছে ঋণাত্মক মানে হ'ল নেগেটিভ চিহ্নত আছে এইটোক কোৱা হয় ঋণাত্মক স্বাভাৱিক সংখ্যা এতিয়া আমি এই জিৰ'ৰ পৰা চাওঁ জিৰ'ৰ পৰা যদি এই সংখ্যাবিলাক চাওঁ 0 1 2 3 এইটো কি সংখ্যাৰ লিষ্টত পৰে এইটো আপোনাৰ পূৰ্ণ সংখ্যাৰ লিষ্টত পৰে এতিয়া এই সংখ্যা ছিৰিজৰ পৰা আমি ডেফিনিশ্যনটো কেনেকৈ লিখিম যদি আমি জিৰ'ৰ পৰা ধৰোঁ জিৰ'ৰ পৰা ধৰিলে আমি কি সংখ্যা বুলি পাম পূৰ্ণ সংখ্যা পূৰ্ণ সংখ্যা আৰু ঋণাত্মক এই স্বাভাৱিক সংখ্যাবোৰ কি সংখ্যা বুলি কোৱা হয় অখণ্ড সংখ্যা বুজি পালে মানে কি এনেকৈ লিখিব লাগিব পূৰ্ণ সংখ্যা আৰু ঋণাত্মক স্বাভাৱিক সংখ্যাবোৰক অখণ্ড সংখ্যা বুলি কোৱা হয় এতিয়া আমি অখণ্ড সংখ্যাৰ লিষ্টটো নিশ্চয় গম পালোঁ এতিয়া কি হয় ৰাইট হেণ্ড ছাইডে চব পজিটিভ সংখ্যাবিলাক থাকে জিৰ'টো বাদ দি আৰু লেফ্ট হেণ্ড ছাইডত নিগেটিভ সংখ্যাবোৰ থাকে নিগেটিভ স্বাভাৱিক সংখ্যা আৰু পজিটিভ স্বাভাৱিক সংখ্যা ঠিক আছে নেক্সট আহিব মৌলিক সংখ্যা মৌলিক সংখ্যাটোক ইংলিছত কি বুলি কয়
prime number. Molik Honkia definition to hold Zibur Honkia echo to Kudanger or cable one reki hoi, Vivetio Honkia broki Honkia Likahoi, Molik Honkia. Zene 2, 3, 5, 7, 11 and a kego takibo. Etiaswa, Ami Proman Korisam, Zibur Honkia echo to Kudanger. Do it echo to Kudanger Hone, or it do it to only one re horonzai. Hone, or tinituswa, tinito only kihere horonzai, only ekere. Papastuswa, pastu kihere horonzabo, only. 1 এর হরণ যাব 7 টু সো 1 এর হরণ যাব আর 11 টু কিমান হবো 1 এর হরণ যাব যদি 11 টু কই ডাঙৰ আর কেবল 1 ৰে হরণ যায় বেলে সংখ্যা কোনো সংখ্যা হরণ আছে নে 2 4 6 বা 3 তেনেক সংখ্যা বিলাক আমি হরণ না যায় হয় না জেনে ইমানে নেক্সট পার্টটো আপোনালোকে নেক্সট সপ্তাহত আপোনালোকৰ আগবঢ়াম ঠিক আছে